Hello everyone, Assam Learner চেনেলটোলৈ পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত আমি ভাৰতৰ সংবিধানৰ অনুচ্ছেদসমূহৰ most important কেইটামান MCQ ডিসকাস কৰিম। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল originally how many articles in the Indian Constitution? সুধিছে ভাৰতবৰ্ষৰ সংবিধানখন প্ৰথম অৱস্থাত কিমানটা আৰ্টিকেল আছিলে? ঠিক আছে, ইয়াৰ শুদ্ধ আনসাৰটো হ'ব আৰ্টিকেল 395 395টা আছিলে ভাৰতবৰ্ষৰ সংবিধানখন প্ৰথম যেতিয়া ৰচনা কৰি যেতিয়া জনসাধাৰণৰ কাৰণে এৰি দিয়া হৈছিলে। Second question to hol name and territory of the union related to which article of the Indian Constitution? Your right answer to hobo option A article 1. এতিয়া কথা হল ভাৰতৰ সংবিধানৰ 1 নং অনুচ্ছেদ অৰ্থাৎ আৰ্টিকেল 1ত উল্লেখ আছে যে ইণ্ডিয়া that is ভাৰত shall be a union of states. ইয়াত দুটা কথা বুজোৱা হৈছে। প্ৰথমে হল আমাৰ দেশখনৰ নাম ইণ্ডিয়া বা ভাৰত হ'ব। দ্বিতীয়তে টাইপ অফ পলিটি কেনেকুৱা আমাৰ দেশৰ ৰাজ্য ব্যৱস্থা কেনেকুৱা হ'ব লাগে এই বিষয়ে উল্লেখ আছে। ইউনিয়ন অফ ষ্টেট ভাৰত এজ এ হোল এখন ইউনিয়ন যাক কিছুমান ষ্টেটত ভাগ কৰা হৈছে কিয়নো এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে সুবিধা হয়। আৰু এটা কথা কোনো ষ্টেটে নিজকে ইউনিয়নৰ পৰা বেলেগ কৰিব নোৱাৰে। Third question admission or establishment of new states related to which article of the Indian Constitution? Your right answer to hobo option A article 2. সংবিধানৰ আৰ্টিকেল 2ত উল্লেখ কৰা আছে যে পাৰ্লিয়ামেণ্ট মে বাই ল এডমিট ইনটু দ্য ইউনিয়ন অৰ এষ্টাব্লিছ নিউ ষ্টেটছ। আৰ্টিকেল 2ত দুটা প্ৰভিজন আছে। ঠিক আছে, এডমিশ্যন অফ ষ্টেটছ ইনটু দ্য ইউনিয়ন ইয়াৰ অৰ্থ হ'ল আৰ্টিকেল 2এ পাৰ্লিয়ামেণ্টক পাৱাৰ দিছে যে যদি এনেকুৱা ষ্টেটছ আছে যি ইউনিয়নৰ পাৰ্ট নহয় তাক পাৰ্লিয়ামেণ্টে ইউনিয়নৰ পাৰ্ট বনাব পাৰে। সেকেন্ড পইণ্টত দিয়া আছে এষ্টাব্লিছ অফ নিউ ষ্টেটছ ঠিক আছে ফৰেইন টেৰিটৰীক একুৱায়াৰ কৰি পাৰ্লিয়ামেণ্টে নিউ ষ্টেট বনাব পাৰে। Fourth question the union and its territory are related to which article of the Indian Constitution? Union and territory কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন চি আৰ্টিকেল 1 to 4। Next question citizenship at the commencement of the Constitution related to which article? Right answer option B article 5 related to article 5. Next question citizenship are related to which article of the Indian Constitution? Right answer option D article 5 to 11. Next question equality before law related to which article of the Indian Constitution? Right answer option D article 14. ইকুইটি লিখা আছে ইয়াতো ইকুৱেলিটি হ'ব লাগে। Next question prohibition of discrimination on ground of religion, race, caste, sex or place of birth related to which article of the Indian Constitution? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number C article 15. Next question equality of opportunity in matters of public employment related to which article of the Indian Constitution? Your right answer to hobo option B article 16. Next question abolition of untouchability related to which article of the Indian Constitution? Your right answer to hobo article 17 option C. আজি আমি ইণ্ডিয়ান পলিটিৰ আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ 10টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিলোঁ।
এইটো ইণ্ডিয়ান পলিটি ছিৰিজৰ 2 নম্বৰটো ছিৰিজ হয়। ইয়াৰ আগৰ পাৰ্টটো যদি চোৱা নাই চাই ল'ব। আৰু যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে আৰু যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।